হেল্ল, আপোনালোকক পুনৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলটোলৈ। আৰু আজি মই 70 টকা এটা খৰচ কৰিছো। কত কৰিলো, কিয়? কি জুই চাই দাম, শাক পাচলি, বাপৰে বাপ! এটা পানী লাও আনছি, পানী লাওটোৰ দামটো সুধিলো, মই কৈছে বোলে 70 টকা। মই 70 টকা বুলি শুনি বাকলি চাকলিয়ে কৰা নাই, চব কাটি কুটি মিহি মিহিকে কৰি চব বনাইছো। আলু দিছো, বাকলিখিনিত মিহি মিহিকে কাটছো, আলু কাটছো, পিঁয়াজ দিছো, দি জলকীয়া ভাজি দিছো, পাঁচফোৰণ দিছো, দি পেলাই বাকলিটো ভাজিছো। বহুত টেষ্টি হৈছে, বহুত টেষ্টি। সেইকাৰণে একো এৰি দিব নালাগে। আলুৰ দাম, পিঁয়াজৰ দাম, পানীলাওৰ দাম, শাক পাচলিৰ জুই চাই দাম হৈছে, খাব নোৱাৰা অৱস্থা হৈ গৈছে চব বস্তুৰে। কি দাম! পানীলাওৰ বাকলিকে এৰি দিম, এৰি দিয়া নাই মই। মই সঁচা এয়া পানীলাওৰ বাকলিখিনি মিহি মিহিকৈ কাটি লৈছিলোঁ এটা চাইজত, আলু আৰু পিঁয়াজ জলকীয়া দি। এইটো পানীলাওৰ দাম বোলে 70 টকা। সেইকাৰণে মই আজি কি কৈছোঁ, বাকলিও এৰা নাই, চব ভাজিম বুলি ৰেডি কৰি লৈছোঁ। আৰু লাওটো মই ওচৰৰ পৰা দেখাৰ কাৰণে আপোনালোকে ডাঙৰ দেখিছে, কিন্তু ডাঙৰ নহয়, তেনেই সৰু, এমুঠি জোখৰ হয় লাওটো। মই এইকাৰণে দেখাই দিছোঁ, গতিকে জমনি লগা কথা হৈছে ন, পানীলাওৰ বাকলিও খাইছোঁ বুলি ভাবিব আপোনালোকে, খামেই, কাৰণ 70 টকা ভৰিছোঁ। আচলতে মই ৰেচিপিটো বনোৱাৰ কথা কোৱা নাই, এইকাৰণে কোৱা নাই যে সকলোৱে এইটো বনাব জানে আৰু সিহঁতে কিনো আৰু। কিন্তু মই এটা কথাৰ কাৰণে বনাই দেখাইছোঁ আপোনালোকক, যে এই পানীলাওটো মানে জাতিলাওটো 70 টকা দি কিনি আনিছোঁ, এইখিনি মাত্ৰ হৈছে। তাৰপিছত বাকলি মই পেলাই নিদিলোঁ 70 টকা দি। এটা পানীলাও যদি 70 টকাৰে খাব লগা হয় তেন্তে আৰু কি কৰিব। এনেকৈ বাকলি ভাজি খাবচোন, এনেকৈ বাকলি ভাজি খালে বৰ টেষ্টি লাগে, খাবচোন, খাব, কেতিয়াবা খাব দেই। মইও খাই চালোঁ আজি, আপোনালোকেও খাব। পানীলাও মোৰ আৰু বৰ প্ৰিয়, মোৰে নহয় ঘৰৰ মানুহকেইটাৰে প্ৰিয়। গৰমৰ দিনত পানীলাও খাই বৰ ভাল লাগে, দাম যিমানে নহওক বাৰু খালোঁ। মাছেদি বনাইছোঁ যেতিয়া সোৱাদ হৈছে অকণমান, নহওঁ নহয় গোটাই খালোঁ আৰু জুতি কৰি। আজি পানীলাওৰ আঞ্জা দি জুতি কৰি ভাত খালোঁ, খাই পেলাই উঠিয়া তামোলো এখন খালোঁ। তামোল খানৰো যিহে দাম, তামোলো আৰু 1 বছৰৰ মূৰত আজি খাইছোঁ আৰু জুতি কৰি। দে আৰু ভাত খাই উঠি তামোল এখন খালোঁ, তামোল খান বাৰু ভাল হৈছে, তামোল খান, তামোল আৰু কি দাম, কি তামোল খাম, 1 বছৰৰ মূৰত আজি তামোল খাইছোঁ, তামোলেই খাম আচলোঁ। 1 বছৰ তামোল খোৱা নাই, মিছা কথা নকওঁ, মিছা কথা কিয় ক'ম মই, কাৰণ ইমান বস্তুৰ দাম, তামোলটো নাখালে চলি যায়। তথাপিতো তামোলটো মোৰ বৰ প্ৰিয়, ভাত খাই উঠি তামোল এখন খাব মন যায়। ঘৰত গ'লে দকচি খাওঁ, মাহঁতৰ ঘৰত গ'লে, ক'ৰবাত ঘৰত গ'লে, কাৰোবাৰ ঘৰত গ'লে, ফুৰিব গ'লে খাওঁ। এতিয়াতো তামোল কিনিব নাপায়, মানুহে চাহ দিব তামোল নেদে, মানে গুৱাহাটীত, গুৱাহাটীৰ মানুহবিলাকে তামোল নাখায়ে, প্ৰায় মানুহে নাখায়। কিছুমান মানুহে চাহ দিব তামোল নেদে, তামোল চব দিব, চব আমাৰ ঘৰতো থাকে চবটো, কিন্তু তামোলটো বেছি, তামোলৰ নিচিনা টেষ্টি নহয়। সেইকাৰণে তামোল আনিব দিছিলোঁ, আনিছিল, এটা তামোলত 5 টকা লৈছিল, ল'বই দেচোন। এখন তামোলত যদি 3 টকা লয়, এটা তামোলত 5 টকা কিয় নল'ব? আগপাত পাণত 5 টকা লৈছে, 10 টকা গৈছে। এখন তামোলত যদি 3 টকা হয় আৰু তামোলে পানী মিলি পেলাই 10 টকা গৈছে, খালোঁ, জুতি কৰি খালোঁ, তামোল খাম, ভাত খাই উঠি তামোল খালোঁ, খাই ভাল লাগছে। কথা এটা ক'লোঁ, তোমালোকৰ যদি আমাৰ দেখি কোনোবা দিয়া কেতিয়াবা ফুৰবা আহা, নিজৰ বুলি কৈছোঁ দিয়াচোন, বেলেগ বস্তু নানবা, তামোল লৈ আহিবা, তামোল লৈ আহিলে ভাল পাম। মিঠাই চিঠাই নাখাওঁ, ভাল নাপাম। আৰু মিঠাই সলনি আৰু এটা বস্তু আনিব পাৰা, এইটো হ'লে ঢেঁকীত খুন্দা চাউলৰ গুড়া পিঠা বনাই আনিলে আৰু মজা। মই সেইবিলাকহে ভাল পাওঁ, বেলেগ বস্তু ভাল নাপাওঁ, গাঁৱৰ বস্তু মস্ত ভাল পাওঁ মই। এইটো কাৰণে মই আগতীয়াকে কৈ থৈ দিছোঁ, যদিহে মোৰ এই তোমালোকে চা মোক, তেনেহ'লে গম পাবা বাইদেউ ঘৰত গ'লে তামোল আৰু পিঠাগুড়িয়ে লৈ যাম, যে বেলেগ নিবা নালাগে, ভাবিবা তামোল খাই ভাল পাওঁ। সেইকাৰণে কৈছোঁ, পিঠা খাই আৰু মজা ভাল পাওঁ। ঢেঁকীত গুড়া খুন্দিলে এতিয়াতো গুড়াৰ নিচিনা আৰু পদ আৰু গুড়া নাই আৰু, তাকে ক'লোঁ আৰু।
Aduh, ki komaro kan. Tumalo kan na bepa, bule. Aku kan jauh nu deh na. Ya kan anja deh kau na. Anja kan deh kau orang ose. Gamu kiman lage. Lau kiman lage manu gore gore na. Itu enak ya deh, kamu manu enak ya deh, kabar lagi. Itu kami sih man puasa di kini kasu, itu karena ya mau dah kasu, beli kota ya kuda. Kamu manu sanit lagi thake, ikdom kiman lagi thake. Jadi kan kamu manu kita kan kalau full bagi lu, itu lalu lo izah beli kau. Itu amat amno, kami kiki guru, iman dah beli kini kau. Hei karena kamu manu beli kau isu, apa nalar ke aku enak net bo, biki bo, biki biki li puasa babo. Kami jadi hotel takat kini kau, apa nalar ke bisnis takat kau di biki bo ya. Enak aku lihat bo, azigali bos tu. Di mana lagi, azigali. Aku tu dia ni orang sel, azigali di mana lagi. Zui saya dah masih bos tu. Alu, piazor, cop pasal ni deh, most ada masih. Hei, kerana deh moy, azie, yang jahan deh halu. Eman down, hei kerana deh halu. Hei kiri panai lau dua dua kurang, kalau dua dua kurang, kau tu takah. Bakulis aku ni cop pasal, thari dah lo halu moy. Hari dal orang suci asir, iman di kalau ada hari dal le haru mana halu. Zin aku baru, jadi hal lagi, mulai kopi di, kuri lu kawan, hal lagi, tu apa dal lagi ada kamu kau, like kuri bo, komen kuri bo, subscribe kuri bo, saya tu ada mulai hal video di boleh saya start kuri baru, nak orang kena tak aku, love you all beli kalau aku kalau ke hal kau mulai, muka hal kau kau apa le, iman apa aja tu. Aduh, gikong. Love you all.